বহাগৰ আন এটি সন্ধ্যা ৰং বসন্ত উৎসৱ 2021তে মই সুকন্যা ৰাজগুৰি আপোনালোক সকলোকে স্বাগতম জনাইছো। পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেচন, কো পাৰ্ট বাই ফৰ্ড, গো ফাৰ্ডাৰ, এছ'চিয়েট পাৰ্টনাৰ এভৰিডে স্পাইচেছ, ভাৰত ৰাজ, চাই আৰ এন এছ একাডেমী, সোনাবাদ ফিটিংছ, এভৰিডে ছল্ট, ডাবৰ ৰিয়েল, ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ এফ এম, প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা, মেগাজিন পাৰ্টনাৰ আইনা জীৱনৰ, এংকাৰ্ছ ৱাৰ্ড্ৰব বাই অঞ্জু হাজৰিকা, জুৱেলাৰী বাই জোৰণ। প্ৰিয় দৰ্শক, আহক পলম নকৰি আৰম্ভ কৰোঁ আজিৰ এই খণ্ডটি। আজিৰ খণ্ডটো বিভিন্ন শিতানৰ প্ৰতিযোগিতাৰে সৈতে আৰম্ভ কৰিব বিচাৰিছোঁ আজিৰ অনুষ্ঠান। বসন্ত উজা শিতানৰ বাবে এইবাৰৰ প্ৰতিযোগী শিৱসাগৰৰ ফেমাছ ফুকন। আহক তেখেতক মঞ্চলৈ আমন্ত্ৰণ জনাওঁ। মোৰ গুৰুদেউ শ্ৰীযুত তুলসী উজা আৰু স্বৰ্গীয় গোলাপ উজা দেৱক সেৱা কৰি মোৰ এই ঢোলবাদন আৰম্ভ কৰিছোঁ। প্ৰথমে আমি এই গুৰুবন্দনাৰে আমাৰ এই ঢোলবাদন আৰম্ভ কৰিছোঁ। অঁ গাবলৈ লৈছো। নিৰঞ্জন অনন্ত শয্যাতে প্ৰভু কৰিলা শয়ন, শয়ন কৰিয়া পাছে জাগিয়া উঠিলা, নিশ্বাস কাৰণতে চাৰিবেদ বাজ্য ভৰিলা, ই এই বাজ্য ভৰিলা বৃহস্পতিবাৰে টুটি কৰিবাক লৈলা, বেদে বোলে টুটি প্ৰভু কৰোঁহে তোমাক, কিহৰ কাৰণে টুটি কৰা হয় আমাক, এই স্বৰ্গৰ গন্ধ বাদ্য বাজানা প্ৰবিত প্ৰণাম কৰোঁ কৰি যোৰহাট, পশ্চিমে প্ৰণাম কৰোঁ অনন্তনাথ, এই উত্তৰে প্ৰণাম কৰোঁ উত্তৰ শিখৰ, দক্ষিণে প্ৰণাম কৰোঁ ব্ৰহ্মহেশ্বৰ, এই মধ্যমতে প্ৰণাম কৰোঁ সবাহদৰ ৰাইজ, এই ঢোলৰ চাপৰ মাৰো নধৰে যেন ba
ঢোলৰ উজাহাটৰ ডুগি তেলেঙনা জন্ম কথা আৰু পালস গীতা গাবলৈ লৈছো। এ শুনিও কৰ্বজন আমাৰে বছৰে বছৰ ডুগি তেলেঙনা জন্ম কথা শুন শুন আছে যে তেলেঙনা নাই মোৰ হৰিয় তেলেঙনা নাই মোৰ হৰিয় তেতিক্ষণে অৰ্জুন বীৰে স্বৰ্গে চলি গলে স্বৰ্গে চলি গলে তেলেঙনা বাদ্য কথা ইন্দ্ৰ কক হিলে মোৰ হৰিয় ইন্দ্ৰ কক হিলে তুমিও কৰ্বজন ডুগি তেলেঙনা পালস কেইটা বজাবলৈ Thank you.
ঘাট ঘাট এটা বজাবলৈ লৈছো কিপা কৰা ঘাট ও বিচাৰকে বা কি কয় সেয়া জানিবলৈ আপোনাৰ চাগে নিজৰো উৎকণ্ঠা বাঢ়িছে। আপোনাৰ সংগীও আপোনাক যথেষ্ট সহায় কৰিছে আৰু তেখেতৰ অবিহনে হয়তো চাগে এই অনুষ্ঠানটো আধৰুৱা হৈ ৰ'লহেঁতেন, কেতিয়াও সম্ভৱ নহয়। গতিকে আপোনালোক দুয়োজনৰে এই অনুষ্ঠান কেনে পালে সেয়া জানিবলৈ বিচাৰকৰ ওচৰলৈ যাম। কিন্তু তাৰ আগতে এটি চমু বাণিজ্যিক বিৰতি ল'ব লাগিব। বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গো ফাৰ্ডাৰ। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গো ফাৰ্ডাৰ। এতিয়া ফেমাছ ফুকনে আমাৰ আগত যি অনুষ্ঠান পৰিৱেশন কৰিলে সেয়া চাই বাৰু আমাৰ বিচাৰকে কি কয় জানোচোন আহক। প্ৰথমতে যাম মই সঞ্জীৱ দাৰ ওচৰলৈ। সুন্দৰভাৱে পৰিৱেশন কৰিছা আৰু অনাগত দিনত আৰু সুন্দৰভাৱে যাতে গুৰু দুজনাৰ নাম যাতে অসমৰ মানস পটত যাতে জিলিকাই ৰাখা আপুনি ৰাখিব পাৰে তাৰ কাৰণে আপোনালোকৰ ভগৱানে কৃপা কৰক। ধন্যবাদ ধন্যবাদ ভৱেন দা। আমাৰ দৃঢ় বিশ্বাস আছে ঢোলটো নেৰিবা, সাধনা কৰা আমাৰ শুভেচ্ছা আছে। অলিম্পিকা বা খুব সুন্দৰ পৰিৱেশন, কিছুমান সৰু সৰু আপুনি ঢোলৰ এবাৰ ভৰিৰে এবাৰ হাতেৰে এবাৰ হাতটো এনেকৈ কৰি এইখিনি খুব ভাল লাগিলে মোৰ। ইমান ভাল লাগিলে যেন আকৌ চায়ে থাকিম আৰু এইখিনি কেতিয়াও এৰি নিদিব। ভাবোঁ যাতে আপুনি আকৌ আহক আমাৰ মাজলৈ। মোৰ আশা থাকিল নতুন নতুন কলাখিনি লৈ বহুত শুভেচ্ছা থাকিল মোৰ পৰা। ফেমাছ ফুকন আপোনাৰ নামটোৰ দৰে আপুনি জনপ্ৰিয় হওক সেয়াই আমি আশা কৰিলোঁ। পৰৱৰ্তী পৰ্যায়ত লগ পাম বুলি নিশ্চয়কৈ আশা থাকিল। ধন্যবাদ। জেং বিহুৰ শিতানৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ বাবে আহিছে আমাৰ মাজলৈ নগাঁৱৰ পৰা কেৰুমণি জেং বিহু দল। আহক তেওঁলোকক মঞ্চলৈ আমন্ত্ৰণ জনাওঁ। ঐ হাঁচতি আনিছলো কুঁৱাৰ ৰাখিছ ঐ গাভৰু হ'ব ৰে মন হাঁচতি লৈ লাং থৈ লাংলি লাং লাং ঠেকেচি মেকেচি জাকৈ বাং পদুমণি পুখুৰীত পানী খাং ৰঙিলি নোৱাই পমিলি নোৱাই জাকৈ নুঠৈ জাকৈ নুঠৈ বিহুলৈ যাওঁ হে হে জাকৈ নুঠৈ বিহুলৈ যাওঁ ঐ আগফালৰ চোতালত ঐ আহৈ লগৰী ঐ সাক্ষী কি বিচাৰি যাওঁ ঐ আহঁতৰ তলতে ঐ আহঁতৰ তলতে ঐ ঐ হে পাহৰ বিহু বিলৰে ঐ পানীতে জাকৈ নুবাই আছিলো জাকৈ নুবাই আছিলো খালৈতে ঐ ভৰালো মাছে মোৰে লগৰী ঐ খালৈতে ঐ ভৰালো মাছে হায় ঐ বিলৰ পানী শুকালে মাছৰে ঐ অভাৱত মাছৰে ঐ অভাৱত নৈ খনি শুকালে কিয় মোৰে লগৰী ঐ নৈ খনি শুকালে কিয় হে হে এই লাও চাই হেডালি দিবা সমনীয়া জিকা চাই জেংবোৰ দিবা ঐ বজাৰৰ পাচলি ঐ খাবকে নোৱাৰি গোটেইখন সাৰেৰে ভৰা তুতুল বিলাহী ঐ পাচি ভৰাই দি
কিলে বালি চৰাৰি প্ৰীপ কৰে ৰঙিলি ঐ কিলে বালি চৰাৰি প্ৰীপ কৰে পমিলি ঐ নাচ ৰঙিলি নাচ পমিলি হাতে মেলি মেলি বাহু দাঙি দাঙি না হে হে হাতে মেলি মেলি বাহু দাঙি দাঙি না টকা সৰু সৰু অ আইতা টক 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 মাতে সৰু সৰু অ আইতা টক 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 টকানো সৰু সৰু টকানো সৰু সৰু মা হে হে টকাৰ মাতে শুনি অ আইতা টক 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 ৰ'ব মই নোৱাৰো অ আইতা টক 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 এৰিনো যাওঁ পেটৰে এৰিনো যাওঁ পেটৰে ভা হে হে এৰিনো যাওঁ পেটৰে এৰিনো যাওঁ পেটৰে ভা ঐ আগলি কলপাৰ অথিয় সমনীয়া ঐ আগলি কলপাৰ থিয় ঐ লগৰ সমনীয়া ঐ গগনানিছে ঐ উলিয়াই নবজাও কিয় গগনারণী গগনা পুরনি ঐ গগনা পুরনি ঐ গগনা কি হেরে গগনা কি হেরে বাও দুফালে দুসতি মাজতে সতি ঐ মাজতে সতি ঐ উষাহৰৰ টিপতে উষাহৰৰ টিপতে বাওঁ হে হে উষাহৰৰ টিপতে উষাহৰৰ টিপতে বাওঁ এদেহি এদেহি চৰাই তুলিলে ঐ হালি জাপি এদেহি এদেহি চৰাই এদেহি এদেহি গছৰ নোডাল শুৱনি কৰিনো হালি জাপি ঐ চাচোনো ফুলৰ কাঠি ঐ বাচোনো ফুলৰ পাহি ঐ নিয়ৰতে নিয়ৰতে তিয়াই যাওঁ ভৰি ভৰিনো হালি জাপি ঐ চাচোনো ফুলৰ পাহি ঐ বাচোনো ফুলৰ কাঠি ঐ নিয়ৰতে নিয়ৰতে তিয়াই যাওঁ ভৰি গিৰিপ গিৰিপ কৰি নাচি থকা নাচনি নাচি থকা নাচনি অ মইনা তোমাৰ মাধুনীয়া তোমাৰ মাধুনীয়া না মোৱা মাৰি চাপৰি ভূঁয়ে ৰুয়া আছিলা হাতৰে কঠীয়া পানীতে পেলালা অ মইনা বিহু নাচিবলৈ বিহু নাচিবলৈ বুলি অ বিহু নাচিবলৈ বিহু নাচিবলৈ বুলি কেনে লাগিলে নাচি ভালেই লাগিলে আচ্ছা ঠিক আছে অকণমানটো ৰ'ব লাগিব কিয়নো পৰিশ্ৰম কৰিলে কষ্ট কৰিলে অকণমান অপেক্ষা কৰিলে ধৈৰ্য ধৰিলেহে ফলটো মিঠা পোৱা যায় সেয়া আপোনাৰ সংগীসকলে বুজিছে যি কি নহওক আপোনাৰ ভাল লাগিলে নাচি আপোনালোকৰ অনুষ্ঠান পৰিৱেশন কৰি ভাল লাগিলে কিন্তু আমাৰ বিচাৰকৰ ভাল লাগিলে নে নাই সেয়া জানিম কিন্তু তাৰ আগতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন গ' পাৱাৰ্ড বাই ফৰ্ড গ' বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছো আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন গ' পাৱাৰ্ড বাই ফৰ্ড গ' ফাৰ্ডাৰ সময় হৈছে এতিয়া বিচাৰকৰ ওচৰলৈ যোৱাৰ মই প্ৰথমতে অলিম্পিকা বা সুধিব বিচাৰিছোঁ তেওঁ কেনে পালে আমাৰ মহিলাসকলৰ নাচ নামতীগৰাকীক একদম অকলশৰে এৰি দিছে তেওঁ বহুত কষ্ট হৈছে অকলে অকলে নাম গাওঁতে আপোনালোকে সহযোগ কৰিব লাগিছিলে ইমান 16 আছে এগৰাকীও তেখেতক সহায় নাই কৰা আৰু গগনাক আটাইকেইগৰাকীয়ে মাৰিছে মূৰত খোপাত কিন্তু এগৰাকীয়ে বজালে কিন্তু বজাইছে যদি গগনাৰ বোল একেবাৰে হোৱা নাই মানে গগনা তেনেকৈ নবজায় ৰিহাখন পিন্ধিব এখন ৰিহা নহয় ৰিহা চাদৰ পিন্ধিছে আপোনালোকে আমি এইবাৰ যাব বিচাৰিছোঁ ভৱেন দাৰ ওচৰলৈ দলটো আপোনালোকে যথেষ্ট শ্ৰম কৰিছে কষ্ট কৰিছে আগ্ৰহ আছে সেইখিনিক আমি শ্ৰদ্ধা জনাইছোঁ সন্মান জনাইছোঁ
কিন্তু ভুলকে আমি আর এনেকা কাম নকরো যে নাই নেখাও কিন্তু অখাদ্য নেখাও এইব আমার বিপথে নিব নয় বেয়া নাপাব আপনার মাতৃসম কলো আগলে শুদ্ধ করে লব ধন্যবাদ ধন্যবাদ সঞ্জীব দা ভবিষ্যতে সুন্দর বিহু আপনার পাম বলে আশা করল ধন্যবাদ বিভিন্ন ধরনের শিল্পী আহে এই প্রতিযোগিতাত অংশগ্রহণ করে প্রত্যেকে একটা আশাত আহে আমি জানো আপনাদেরও আহিছে কিন্তু বিচার সকল একটা দায়িত্বত বহি আছে আর গোটেই অনুষ্ঠানটির আমার একটা গুরু দায়িত্ব আছে অসমীয়া সমাজলৈ এনে ধরনের একটা সুন্দর বার্তা প্রেরণ করার গতি আমার উদ্দেশ্যটো সেয়াহে আপনার সকলে বুঝি পাব বলে আশা করলো আর সেই আশারে আপনার সকলকে ইয়ারপর বিদায় জানাইছো ধন্যবাদ বসন্তরানী শিতানত প্রতিযোগিতাত অংশগ্রহণ করবার বাবে গুয়াহাটির পিঙ্কি ভূঁইয়াক মই মঞ্চলৈ আমন্ত্রণ জানাইছো আসিলো পদ রুম আসিলো
আঁতৰা হলি জাপৰি চুলি মেলি জাপৰি নেপাহে আনিলোঁ তোক, ও নেপাহে আনিলোঁ তোক এ ঘুমনীয়া ড্ৰাগতে এ নোলাবি জাপৰি ও হমনিয়াই হাঁহিব মোকেহে ৰচেনি মাইনে হাঁহিবি মিচিকাই যৌৱন গ'লে পাবলৈ যৌৱন গ'লে পাবলৈ নাই এই তই হলি লেতেৰা মাটি কলে চবৰে তোক কোনেনো ছোৱালী দিব এই কোনেনো ছোৱালী দিব এই ছোৱালী বিচাৰি ফুৰিবি চুচৰি এই যৌৱন কাল ভটিয়াই এ যাব হেৰলি টিকাই নেহাঁহিবি মিচিকাই যৌৱন গ'লে পাবলৈ যৌৱন গ'লে পাবলৈ নাই বলা যাও ভাতি লৈ বৰে নৈ দাঁতি লৈ বলা যাও ভাতি লৈ বৰে নৈ দাঁতি লৈ আয়ৈ ফুকন দেহা ঐ আনো গৈ হিমলো আনো গৈ হিমলো তোলা তুমি বৈ ল'বা দিঘা কৈ মেখেলা তুমি বৈ ল'বা দিঘা কৈ মেখেলা আয়ৈ ফুকন দেহা ঐ মুকু বৈ দিবা মুকু বৈ দিবা চোলা পাৰদৰ্শিতা দেখুৱাব পাৰিলেনে নাই সেয়া জানিবলৈ বিচাৰকৰ ওচৰলৈ যাম। কোনগৰাকী বিচাৰকৰ পৰা জানিব বিচাৰিব প্ৰথমে মন্তব্য? বাইদেউৰ পৰা। লেডিজ ফাৰ্ষ্ট যি কি নহওক আমি বাইদেউৰ ওচৰলৈ যাম, কিন্তু তাৰ আগতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গ' ফাৰ্ডাৰ। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গ' ফাৰ্ডাৰ। সময় হৈছে এতিয়া বিচাৰকৰ ওচৰলৈ যোৱাৰ, আৰু প্ৰথমতেই আমি জানিব বিচাৰিম অলিম্পিকা বাৰ পৰা কেনে পালে বাৰু আমাৰ এইগৰাকী নাচনীৰ নাচ চাই। মোৰো ভালেই লাগিছে, কিন্তু মানে কি হৈছে ঢোল চাৰিটা বাজিছে, তেওঁলোক যিমান স্পীডত গৈছে তোমাৰ নাচটো তাতকৈ অলপ মানে লাহে লাহে গৈছে, ঢোলৰ লগত সমানে সমানে যোৱা নাই, অলপ অলপ মানে পিছে পিছে গৈ আছে, সেইখিনি অকণমান চাব লাগিব। আৰু কঁকালটোতকৈ বাহুটো বেছি ভাগে, পিছৰ পৰ্যায়ত যদি লগ পাওঁ সেইখিনি শুদ্ধ হ'লে ভাল লাগিব। ধন্যবাদ সঞ্জীৱ দা। উপস্থাপনৰ শৈলীটো ভাল হৈছে, বিলম্বিত লয়ত আপুনি গহীনকৈ নাচিছে তাত দেখিবলৈ ভাল লাগিব, কিন্তু যেতিয়া দ্ৰুতলৈ যেতিয়া গুচি যায়, দ্ৰুতলৈ গুচি যোৱাৰ লগে লগে নাচটো আপোনাৰ সেই বিলম্বিত লয়তে থাকিলেতো নহ'ব, ওপৰলৈ যাব লাগিব, গতিকে সেইখিনিত অকণমান মই অকণমান মোৰ ফালৰ পৰা বক্তব্য ৰাখিছোঁ। অনাগত দিনত আৰু সুন্দৰ প্ৰদৰ্শন আপোনাৰ পৰাও আমি লাভ কৰিব পাৰিম। ভৱেন দা, পিংকিক যিহেতু মই আগত এবাৰ পাইছিলোঁ, আগৰবাৰ কি হৈছিলে? গানৰ কাৰণে, নামৰ কাৰণে। এইবাৰো সাৱধান হ'বা, কিন্তু আজি তেনেকুৱা সংকেত অকণমান পাইছোঁৱেই, গম পাইছানে? গতিকে অকণমান সাৱধান হ'বা, ভালকৈ কৰা, আমাৰ শুভেচ্ছা। আশা কৰিছোঁ পিংকি পৰৱৰ্তী পৰ্যায়ত যাতে আমি দেখা পাম, আৰু সেই আশাৰে বিদায় মাগিছোঁ। ধন্যবাদ। এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ জেং বিহু শিতানৰ প্ৰতিযোগী দল লাহৰী জেং বিহু। আহক তেওঁলোকক মঞ্চলৈ আমন্ত্ৰণ জনাওঁ।
আমি বিচারকৰ ওচৰলৈ যাম, কিন্তু তাৰ আগতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন, গ' পাৱাৰ্ড বাই ফৰ্ড, গ' বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন, কো পাৱাৰ্ড বাই ফৰ্ড, গ' ফাৰ্ডাৰ। লাহৰী জেং বিহুদলে ইতিমধ্যে তেওঁলোকৰ পৰিৱেশন সম্পন্ন কৰিলে, এতিয়া সময় হৈছে বিচাৰকৰ ওচৰলৈ যোৱা। আৰু প্ৰথমতে মই সঞ্জীৱ দাৰ পৰা জানিব বিচাৰিম তেওঁ কেনে পালে এখেতসকলৰ নাচ। অনুশীলন কৰিব লাগিব, বিশেষকৈ বিহুৰ ভংগীমাবোৰ কেনেকৈ সোমাব লাগে, নাচাৰ শৈলীবিলাক সেইবোৰ শিকিবলগীয়া আছে। কিন্তু আইগৰাকীকেইটাই মোক ক'ম কেনেকৈ যে আপুনি এতিয়া শিকক। স্বতঃস্ফূৰ্তভাৱে তেখেতে যিটো পাইছে সেইটো বিহুত উপস্থাপন কৰিছে, তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। এই বয়সতো যে বিহুক ভাল পায়, সংস্কৃতিটো যে ৰক্ষা কৰিবৰ কাৰণে এখন মঞ্চলৈ আহিছে, এইখন মঞ্চই যে আপোনালোকক সুবিধা দিছে, তাৰ কাৰণে সকলোৰে ওচৰত ধন্যবাদৰ পাত্ৰ। আপুনি বিশেষকৈ এই মঞ্চত আহি যে উপস্থাপন কৰিলেহি, তাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ। অলিম্পিকা পায় বা কি কয় সেয়া জানি লওঁ। মোৰো ভালেই লাগিলে, মই সুন্দৰকৈ আপোনালোকৰ বিহু নাচ উপভোগ কৰিছোঁ। গগনা চবেই খোপাত মাৰিছে, কিন্তু বজাইছে এগৰাকীয়ে, আৰু বজোৱাটো খুব সুন্দৰ হোৱা নাই, মানে এটা বুলত বজোৱা নাই, সেইখিনি অলপ চাব। শুভেচ্ছা থাকিল আৰু আগুৱাই যাওক। ভৱেন্দা, বহুত ব্যস্ততাৰ মাজতো ভালকৈ অনুশীলন কৰিব আৰু ইয়াৰ প্ৰতিটো খণ্ডই আপোনালোকে চাব। চাই পেলাই যদি আপোনালোকে সেইমতে কাম কৰে, মই ভাবিম অহা বছৰ যদি আপোনালোকে আহে বিজয়ী হ'ব। এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ, পৰৱৰ্তী পৰ্যায়ত লগ পাম বুলি নিশ্চয়কৈ আশা কৰিছোঁ। ধন্যবাদ। সময় গতিশীল, কলা পকা দেউকাৰে সময়ৰ পক্ষী উৰামাৰে কোনোবা নতুন দিগন্তলৈ। সেই সময়ক জানো ধৰি ৰাখিব পাৰি, ধৰি ৰখাৰ চেষ্টাও ব্যৰ্থ। গতিকে সময়ক ধৰি ৰখাৰ চেষ্টা কৰাতকৈ এটি নতুন খণ্ডৰ সৈতে আহক আপোনালোকক পুনৰ লগ পাওঁ। আজিলৈ এই খণ্ডটিৰ পৰা মই সুকন্যা ৰাজগুৰি লৈছোঁ বিদায়। আপোনালোকে চাই আছিলে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন, কো পাৱাৰ্ড বাই ফৰ্ড। এছ'চিয়েট পাৰ্টনাৰ এভৰিডে স্পাইচেছ, ভাৰত ৰাজ, ছাই আৰ এন এছ একাডেমী, সোনাবাদ ফিটিংছ, এভৰিডে ছল্ট, ডাবৰ ৰিয়েল, ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ এফএম, প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা, মেগাজিন পাৰ্টনাৰ আইনা জীৱনৰ, এংকাৰছ ৱাৰ্ড্ৰব বাই অঞ্জু হাজৰিকা, জুৱেলাৰী বাই জোৰণ। গতিকে প্ৰিয় দৰ্শক, পুনৰ এবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায়। নমস্কাৰ, শুভৰাত্ৰি।